হয় নিশ্চয়কৈ যিহেতু সমাগত লোকসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ প্ৰাকখনত এতিয়া প্ৰতিটো ৰাজনৈতিক দলে ৰাজনীতিৰ যিখিনি কুচকাৱাজ সেই কুচকাৱাজ আৰম্ভ কৰিছে কিন্তু সেই সময়তে দেখিবলৈ পোৱা গৈছে যে অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত কংগ্ৰেছ দলৰ মাজত কিছুমান বিসম্বাদ আৰম্ভ হৈছে কংগ্ৰেছ দলৰ মাজত এক প্ৰকাৰ কিছু জোকাৰণিৰ সৃষ্টি হৈছে কাৰণ বিভিন্ন সময়ত দেখিবলৈ পোৱা গৈছে বিভিন্ন বিষয় উত্থাপন হৈছে আৰু শেহতীয়াকৈ দুগৰাকীকৈ বিধায়ক দুগৰাকীকৈ বিধায়কে কংগ্ৰেছ দল ত্যাগ কৰিব বুলি এটা চৰ্চা চলিছে বা কংগ্ৰেছ দল ত্যাগ কৰি অগপত যোগদান কৰিব বুলি এটা খবৰ প্ৰকাশ হৈছে দুগৰাকী কংগ্ৰেছী বিধায়কৰ ক্ষেত্ৰত সেই দুগৰাকী বিধায়ক হৈছে এগৰাকী চিদ্দিক আহমেদ আৰু আনগৰাকী হৈছে পশ্চিম গোৱালপাৰা সমষ্টিৰ বিধায়ক আব্দুল ৰছিদ মণ্ডল আৰু আব্দুল ৰছিদ মণ্ডল এই মুহূৰ্তত মোৰ সৈতে যিহেতু উপস্থিত আছে মই তেওঁৰ পৰা পোনপটীয়াকৈ জানিব বিচাৰিম কেইবাটাও প্ৰসংগ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু দেখিবলৈ পোৱা গৈছে সমাগত লোকসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ প্ৰাকখনত বিভিন্ন বিষয় আচলতে চৰ্চা চলিছে বিভিন্ন প্ৰশ্ন বিভিন্ন আচলতে বিষয় অৱতাৰণা হৈছে তাৰ মাজতে আপোনাৰ নাম আৰু শেহতীয়াকৈ চিদ্দিক আহমেদৰ নাম উত্থাপন হৈছে যে আপোনালোক দুই কংগ্ৰেছী বিধায়কে কংগ্ৰেছ দল ত্যাগ কৰিব কংগ্ৰেছ দল ত্যাগ কৰি অগপত যোগদান কৰিব এই সম্পূৰ্ণ কথাবোৰ কিমান দূৰ সঁচা কিমান দূৰ মিছা কি ক'ব মই বুজি পোৱা নাই এই কথাবিলাক ক'ৰ পৰা আহিছে সিদ্ধিকাম ডাঙৰীয়াক সদনত লগ পাইছে যদিও তেখেতৰ লগত কোনো ধৰণৰ ৰাজনৈতিক কথা বতৰা এইকেইদিন হোৱা নাই মই কেৱল কেইদিনমান আগতে এটা কথাৰ হেৰি অৱতৰণা কৰিছিলোঁ কথা প্ৰসংগত সাংবাদিক বন্ধুসকলৰ লগত কথা পাতোতে যে এউ ডি এফ আৰু বিজেপিয়ে তেওঁলোকে তেওঁলোকৰ যি দৰ্শন বিজেপিয়ে আৰ এছ এছৰ দৰ্শন মতে যায় আৰু এউ ডি এফে তেওঁলোকৰ নিজা যি দৰ্শন সেই দৰ্শন মতে যায় এই দুয়োটা দৰ্শনে কি কৰিছে আমাৰ অসমত শংকৰ আজনৰ যিটো দৰ্শন হিন্দু মুছলমানৰ মিলা প্ৰীতিৰে লৈ যোৱাৰ যি দৰ্শন সেই দৰ্শনক আঘাত কৰিছে বিজেপি আৰু ইউ ডি এফৰ তেওঁলোকৰ কথা বক্তব্যই অসমত হিন্দু মুছলমানৰ মাজত বিভাজন বেছি আনিছে হিংসা বিদ্বেষ বেছি আনিছে অবিশ্বাস বেছি আনিছে অলপমান অসৈষ্ণু পৰিৱেশৰো আমি মাজে মাজে দেখা পাওঁ গতিকে ইয়াৰ পৰাতো আমি অসমখনক বচাব লাগিব আজি আমি দেখতে উন্নয়নের আলো রাজনীতি হব লাগে শান্তির রাজনীতি হব লাগে প্রগতির রাজনীতি হব লাগে সকলে জাতি জনগোষ্ঠীর নিরাপত্তা রাজনীতি হব লাগে কিন্তু তাকে নকরে আমি কিবা ই হিন্দু ই মুসলমান এই রাজনীতি করে আসো গতি এই হিন্দু মুসলমান সকলে জাতি জনগোষ্ঠীকে একলগে লই অসম আগে লওয়ার কারণে যাওয়া দিনবিল কংগ্রেস দলে বিভিন্ন প্রকারে চেষ্টাও করে আছে চনত সতেরো নিৰ্বা হেৰি নির্বাচিত নির্বাচন পরাজিত হোৱা দিনৰ পৰাই কংগ্ৰেছ দলক পুনৰ ক্ষমতালৈ প্রতিষ্ঠিত কৰাৰ কাৰণে যথেষ্ট চেষ্টাও কৰিছোঁ আমি যথেষ্ট সফল হৈছোঁ কিন্তু কৰবাত কৰবাত আমি অলপ থমকি রবলগা হয়েছে যোৱা দিনবিলাকত প্ৰথমতে ভূপেন দেৱৰ দেবর যেতিয়া ভাৰত ভারত ভারত যাত্রা অংশ হিচাপে গোলকগঞ্জের পৰা তিনিচুকীয়ালৈকে আমাৰ আমার যাত্রা হল পরবর্তী পর্যায়ের হালয়া পরা গোলকগঞ্জলে রাহুল গান্ধী ডাঙরিয়ার নেতৃত্বত ভারত জল নেওয়া যাত্রা হল কংগ্রেস দলের কর্মী সকল নেতাস যথেষ্ট পরিমাণে উজ্জীবিতভাবে এই যাত্রা সফল করলে সকল জাতি জনগোষ্ঠীর সকল অঞ্চল রাইজের মজা কংগ্রেস দলটা ব্যাপকভাবে সোমাই ফেল আমি এটা নিশ্চিত ধারণা লইস যে লোকসভা নিৰ্বাচনত আমার যথেষ্ট ভাল ফলাফল আমি দেখুৱাব পাৰিম কিন্তু প্ৰাৰ্থী বাচনিৰ সময়ছোৱাত আমাৰ নেতাসকলৰ মাজত কৰ্মীসকলৰ মাজত কোন সময়ছোৱাত কোন প্ৰাৰ্থী হ'ব এই কথাবিলাক লৈ অলপমান মতানক্য় হ'ল আৰু সেই সুযোগটো বিজেপিয়ে ললে বিজেপিয়ে তেওঁলোকৰ অনুগামী তেওঁলোকৰ সমৰ্থক যিবিলাক সাংবাদিক বন্ধু আছে তেওঁলোকৰ জৰিয়তে এই সুযোগখিনি ৰাজনৈতিকভাৱে তেওঁলোকে সঠিকভাৱে লৈ পেলাই এনেভাৱে বিভ্ৰান্ত কৰি দিলে যে কংগ্ৰেছ দলৰ মাজত বিষম্বত আৰম্ভ হৈছে যিটো নেকি মোৰতেও সঁচা কথা নহয় আৰু তেনেকুৱা পটভূমিত মোৰ লগত যেতিয়া সাংবাদিক বন্ধুসকল আহিছিল মই কথাখিনি ব্যাখ্যাত দিছিলোঁ আৰু তেতিয়া মই কৈছিলোঁ যে হয় আমি কংগ্ৰেছ দল যথেষ্টখিনি ছাক্সেছ হোৱাৰ পিছত আমি দেখা পাইছোঁ যে কিছু মানুহ এউ ডি এফক ছাপৰ্ট নকৰে বিজেপি আকৌ ছাপৰ্ট নকৰে কাৰণ অসমৰ এৰাউণ্ড থাৰ্টি এইট পাৰ্চেণ্ট মানুহে বিজেপি এন ডি এ এলাইন্সৰ পক্ষত বাকী ছিক্সটি টু পাৰ্চেণ্ট মানুহ অপ'জিটত আছে গতিকে ছিক্সটি টু পাৰ্চেণ্ট মানুহক ইউ ডি এফৰ পাৰ্চেণ্টেজটো বাদ দিলেও ৰিমেইনিংখিনি আমি ইউনাইটেডলি থাকিলে আমি হেৰি গভমেণ্ট ফৰ্ম কৰিব পাৰোঁ নতুবা এ জি পি বিজেপিৰ যিটো থাৰ্টি এইট পাৰ্চেণ্ট তাৰ পৰা আমি কেনেকৈ কমাব পাৰোঁ তাৰ মাজত আছে এ জি পি এব উচৰ্গা উচৰ্গা কৰাই অসম চুক্তি সম্পাদনৰ পিছত এ জি পিৰ জন্ম হয় আৰু গোটেই অসমৰ ৰাইজে তেওঁলোকক চৰকাৰ গঠন কৰা কৰি দিয়ে দেখা গৈছে যে অসমৰ জমিয়া টোলামা হিন্দুৰ লগত লগি নিৰ্বাচনী কেম্পেইন কৰি তেওঁলোকে ক্ষমতা দেয় গতিকে সেই এ জি পি যি এ জি পি সম্পূৰ্ণ জাতীয়তাবাদী দল এটা কিন্তু তেওঁলোকে আজি বি জে পিৰ লগত এলায়েঞ্চ কৰি চৰকাৰ কৰি আছে গতিকে সেই এ জি পি যিহেতু দুইবাৰকৈ চৰকাৰ গঠন কৰাৰ অভিজ্ঞতাও আছে অসমৰ সকলো জাতি জনগোষ্ঠীৰ মানুহৰ সমৰ্থন আছিল তাতে হিন্দু মুছলমান কথা নাছিল গতিকে তেওঁলোকে যিখিনি মানুহ দ্বিদাগ্ৰস্ত তেওঁলোকক পক্ষ ল'ব পাৰে আজি দৰুণ জ্যোতিৰ দলেই হওক বা হেৰি অখিল গগৈৰ দলেই হওক আন যিবিলাক আঞ্চলিক দল আছে তেওঁলোকে হয় কংগ্ৰেছৰ লগত নহ'লে বিজেপিৰ লগত এলায়েঞ্চত ক'ৰবাত ক'ৰবাত আছে গতিকে হ'লেও যিহেতু চৰকাৰ গঠন বা চৰকাৰ চলোৱাৰ অভিজ্ঞতাই এ জি পিৰ আছে গতিকে এ জি পিৰ প্ৰাসংগিকতা মই উল্লেখ কৰিছিলোঁ আৰু যাৰ কাৰণে ময়ো এ জি পিত যাম বুলি কেতিয়াবা কেতিয়াবা কথাবিলাক ক'লে যিটো নেকি মুঠ সঁচা সঁচা নহয় এতিয়া ধৰক এই দুজন বিধায়ক এজি পিত যাব এই কথাটোৰ লগত মোৰ কোনো সম্পৰ্ক নাই যিহেতু ৰমেন্দ্ৰ নাৰায়ণ কলিতাই মুকলিভাৱে যিহেতু তেওঁ কৈছে আপোনাৰ নাম উল্লেখ কৰিছে যিহেতু আপুনি এগৰাকী কংগ্ৰেছে কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়ক গতিকে কি ভাবে আচলতে বিজেপি দলৰ এইবিলাক কুকৌশল হ'ব পাৰে নেকি যে শুনক কৌশলটোত ৰাজনৈতিক দলৰ কৌশল থাকিবই প্ৰতিপক্ষক দুৰ্বল কৰাৰ কাৰণে কৌশল থাকিবই সেই কৌশলৰ পৰা আমি নিজক কেনেকৈ বচাই ৰাখিব পাৰোঁ মই নিজক বা মোৰ দলক কেনেকৈ সুৰক্ষিত ৰাখিব পাৰোঁ তাৰ কৌশল আমি ৰচনা কৰিম আমিও কৌশল কৰো বিজেপি কেনেকৈ আজি কৌশলেৰে যদি বিজেপিৰ লগত থকা যিকেইটা সৰু সৰু আঞ্চলিক দল হেৰি ৰাভা যৌত সংগ্ৰাম সমিতি হওক বা গণশক্তি হওক সংগঠনে হওক বা এ জি পি এইবিলাক বা ইউ পি পি এল এইবিলাক যদি বিজেপিৰ পৰা উলিয়াই দিব পৰা যায় আমি কৌশল কৰিব পাৰো বিজেপি জানো চৰকাৰ গঠন কৰিব পাৰিব তেখেতৰ কৌশল তেওঁলোকে কৰিব কৌশল আমিও কৰিব লাগিব বিজেপিক দুৰ্বল কৰাৰ কাৰণে আমিও কৌশল কৰিব লাগিব যে তেওঁলোকৰ লগত থকা যিবিলাক জাতীয়তাবাদী সত্তা তেওঁলোকৰ লগত আছে তেওঁলোকৰ বিজেপিৰ দৰ্শন বা আৰ এছ এছৰ দৰ্শনৰ লগত মিল নথকা কিছুমান শক্তিটো তেওঁলোকৰ লগত এলায়েন্স আছে সেইখিনিতো উলিয়াই নাৰ কৌশল আমিও কৰিব লাগিব কালিৰ দিনটোত যেতিয়া আপোনালোকৰ এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিল সন্ধিয়াৰ ভাগত সেই বৈঠকৰ পিছত আমি যেতিয়া ভৰতচন্দ্ৰ নৰ বা ৰেকিবুদ্দিন আমিদৰে যেতিয়া মন্তব্য সংগ্ৰহ কৰিছিলোঁ তেওঁলোকক আমি সোধাৰ প্ৰশ্নৰ তেওঁলোকে কৈছিল যে আমি যিসকল নেতা বিধায়ক বৰ্তমান সময়ত আছোঁ আমি সকলোৱে একোট হৈছোঁ আৰু আজিৰ দিনত আমি ক'ব পাৰোঁ যে কংগ্ৰেছ দলৰ পৰা কোনো মন্ত্ৰী কোনো বিধায়ক বা কোনো নেতা আন দললৈ নাযায় সেয়া বিজেপিয়ে হওক অগপেই হওক বা বেলেগ যোন দলেই নহওক তেনেদৰে তেওঁলোকে মন্তব্য কৰিছিল কিন্তু তাৰপিছতো কিন্তু দেখিবলৈ পোৱা গৈছে এক বিজেপি সাংবাদিকে এই নিউজ বিলাক কৰি থাকে যিবিলাক সাংবাদিক বন্ধু যিবিলাক সাংবাদিক বন্ধু ক'বলৈ গ'লে যে বিজেপিৰ লগত খুব ভাল সম্পৰ্ক বিজেপিৰ লগত বিৰাট ভাল সম্পৰ্ক থকা সাংবাদিক বন্ধুসকলে এনেকুৱা নিউজ বিলাক কৰি থাকে গতিকে কংগ্ৰেছ দলৰ নেতা কৰ্মীসকল ইউনাইটেড আছে ইউনাইটেড থাকিব কোনেও চিন্তা কৰিব নালাগে কালি কিন্তু সেই বৈঠকখনত ৰকিবুল হুছেইনেই হওক বা দলপতি গৰাকীয়েও যিহেতু সেই বৈঠকখনত উপস্থিত নাছিল সেই ক্ষেত্ৰত আপুনি কিবা ক'ব তেওঁলোকে নাছিল তেওঁলোকে জনাইছিল লিডাৰ বা ডেভট্ৰ লিডাৰ নথকাৰ কাৰণটো সেইটো অফিচিয়েল কাৰণেই আছিল তেওঁলোকে দলীয় কামত বেলেগ বেলেগ ঠাইত ব্যস্ত আছিল আৰু এই কথাখিনি আমাৰ সদস্যসকলে এইটোলৈ কোনো ধৰণৰ আপত্তি নাই আপুনি নিজৰ কথাটো যিহেতু কৈছে আপুনি কৈছে যে মই অন্য দললৈ নাযাওঁ সেইটো এটা মিছা প্ৰচাৰ চলিছে একাংশ সাংবাদিকে সেইটো প্ৰচাৰ চলাইছে বুলি আপুনি কৈছে মই গম নাপাওঁ যে চিদিকা আহমৰ লগত যিহেতু আলোচনা হোৱা নাই মই তেখেতৰ মতামত নাজানো তেখেতে কংগ্ৰেছ দলত এতিয়াও নিলম্বিত হৈ আছে গতিকে যিহেতু তেওঁৰ লগত মোৰ আলোচনা নাই মই নাজানো গতিকে মন্তব্য ঠিক নহ'ব কালিৰ দিনটো দেৱব্ৰত শইকীয়াক আমি যেতিয়া প্ৰশ্ন কৰিছিলোঁ কেইটামান বিষয়ে যেতিয়া সুধি জানিব বিচাৰিছিলোঁ তেতিয়া তেওঁ এটা কথা পৰোক্ষভাৱেও তেওঁ কৈছিল যে মই তৃণমূল পৰ্যায়ৰ কৰ্মী হিচাপে হ'লেও মই থাকিব বিচাৰিম বা থাকিম যদি মোৰ কামত কোনো অসন্তুষ্ট হৈছে বা কোনো যদি সন্তুষ্ট নহয় তাত মোৰ ক'ব লগা তেনেকুৱা একো নাই বুলি তেওঁ এটা বিষয়ৰ প্ৰেক্ষাপটত তেওঁ তেনেদৰে মন্তব্য কৰিছিল আচলতে তেনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছে নেকি কাৰোবাৰ প্ৰতি অসন্তুষ্ট হোৱা তেনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছে নেকি কংগ্ৰেছ দলৰ ভিতৰতে তেনেকুৱা কোনো কথাই অহা নাই কংগ্ৰেছ দলৰ প্ৰত্য়েকজন নেতা কৰ্মীৰ নিজৰ নিজৰ ঠাইত সকলোৱে সন্তুষ্ট হৈ আছে কিছুমান দলীয় কথা বতৰা নথকা নহয় এটা পৰিয়ালতো যেতিয়া লড় মা দেউতা থাকে সবের কিছু কথা থাকে যদি কথা নাকি বেলেগত কব নরের পরিবারের মাজতে আলোচনা হো পারে আমার দলের মধ্যে এটা এই ইমান ডর আটকি পুরনো রাজনৈতিক দল গতি নিশ্চিতভাবে কারবার কিবা কথা থাকলেও সেইটা কথা ধরো মেডিয়ার বন্ধু সকলের কথা শেয়ার করব নি বা কব নি এই দলীয়গত দলের মাজতেই আলোচনা হয় দলের মাজতে এইবিল মীমাংসাও হয়ে যায় কিন্তু কেইবাগৰাকীওতো বিধায়ক আছে কিন্তু তাৰ মাজত আব্দুল কোৱাজনেহে ক'ব পাৰিব আৰু আপোনালোক সাংবাদিক বন্ধুসকলে ক'ব পাৰিব যে আপোনালোকে কিয় মোক এইবাৰ টাৰ্গেট কৰি লৈছে মই এইটো ক'ম যে মোক আপোনালোকে কিয় টাৰ্গেট কৰি লৈছে যে মানুহ আৰু নাপালে নেকি ইমান বিধায়ক আছে যে এই যে লঘু ধুবুৰী লোকসভা নিৰ্বাচন লৈ হয়তো প্ৰাৰ্থী বাচনিৰ ক্ষেত্ৰত বহুতে মোক বেলেগ বেলেগ ধৰণে ভাবি ল'লে নেকি মই নিজেও তাতে প্ৰাৰ্থীত্ব প্ৰত্যাশী আছিলো সেইকাৰণে টিকট পোৱা নোপোৱালৈ সেইটো কোনো কথা নাই হাইকামাণ্ডে যাক দিব তাকেই শেষত মই জানিব বিচাৰিম লোকসভা নিৰ্বাচনৰ প্ৰাকখনত এই টিকট প্ৰত্যাশীৰ মাজত যি প্ৰতিযোগিতা চলিছে টিকটক লৈ বা টিকট পোৱা নোপোৱাৰ দুমোজাত এনে পৰিৱেশ এটাৰ মুখামুখি হ'ম নেকি বা আমি এনে এটা পৰিৱেশ বা এনেখন ছবি দেখিবলৈ পাম নেকি অনাগত দিনত যে একাংশ বিধায়ক বা একাংশ কংগ্ৰেছী নেতা অন্য দললৈ যাব বা অসন্তুষ্ট হৈ কংগ্ৰেছ দল ত্যাগ কৰিব তেনে এটা পৰিৱেশ দেখিবলৈ পাম নেকি বাৰু মই সেই তেনেকুৱা নাভাবোঁ তেনেকৈ নাভাবোঁ প্ৰত্যেক দলতেই হওক প্ৰত্যেক নিৰ্বাচনৰ সময়ত এটা এটা সমষ্টিৰ সি বিধানসভাই হওক লোকসভাই হওক পঞ্চায়ত হওক বহুত কেইজন টিকট বিচাৰে আল্টিমেটলি এজনকে দিব দিব হাই কমাণ্ডে আৰু দলৰ প্ৰতি দলে যাকে দিয়া সৰ্বশেষত সকলোৱে তাকে মানি লৈ তেওঁৰ সেই ইলেকশ্যন কেম্পেইনত নামি পৰে মনত টিকট নাপোৱা জানো মনত অলপ দুখ পায় এইটোতো নেচাৰেল কিন্তু এই দুখটো তেওঁলোকে বেছি সময় ধৰি নাৰাখে

হয় নিশ্চয়কৈ এইগৰাকী হৈছে পশ্চিম গোৱালপাৰা সমষ্টিৰ বিধায়ক আৰু ইতিমধ্যে তেওঁৰ পৰা আমি সেই মন্তব্য সংগ্ৰহ কৰিছোঁ তেওঁ আচলতে কি ক'ব বিচাৰে যিহেতু যি চৰ্চা চলিছে সেই চৰ্চাৰ অন্তত আচলতে সেই চৰ্চাক লৈ শেষত দেখিবলৈ পোৱা গৈছে ৰবীন্দ্ৰ নাৰায়ণ কলিতাই এই মন্তব্য কৰিছে আৰু এই মন্তব্যক লৈ এই মুহূৰ্তত গুৰুত্বপূৰ্ণ কেইবাটাও মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে আব্দুল ৰছিদ মণ্ডলৰ ক্ষেত্ৰত